আমি এত ঘর পাল আমি এই রাস্তাটা বিকি বৰপেটালৈ আহিছোঁ। বৰপেটাটো এইখিনি বেকি নদীয়ে বিভিন্ন ক্ষতি কৰিছে। এইটো এটা মছজিদ, আপোনালোকে দেখিছে মানুহবিলাক বৰ চিন্তাত আছে। কেইদিনমানৰ আগলৈকে এইফালেদি ৰাস্তা এটা আছিল, ৰাস্তাটো উটাই লৈ গৈছে। গতিকে এই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে এটা পৰিকল্পিতভাৱে প্ৰচেষ্টাৰ প্ৰয়োজন। মোৰ এটা দায়িত্ব আছে, যিহেতু ইয়াৰ মানুহে যথেষ্ট আমাক সহায় কৰিছে। মই উপযুক্ত প্লেটফৰ্মত সজোৰে এই কথাখিনি ক'ম। বৰপেটা এটা আনলাইটেড জেগা, সংস্কৃতিবান জেগা। এই কথাখিনি ইয়াত ক'লে ভালকৈ আপোনাৰ সকলোৱে বুজিব বুলি মই ক'ব বিচাৰিছোঁ যে অসমৰ সমস্যাসমূহৰ ভিতৰত বহুতে কয় যে বানপানীৰ সমস্যা আৰু গৰাখহনীয়াৰ সমস্যা। মই ক'ব খুজিছোঁ যে গৰাখহনীয়াৰ সমস্যা আৰু বানপানীৰ সমস্যা। আজি আপোনাৰ বানপানী হৈছে, যথেষ্ট ক্ষতি হৈছে আপোনাৰ ৰাস্তা ঘাট দলং, কিন্তু গৰাখহনীয়াই যিটো আপোনাৰ হানি কৰে, শ শ বিঘা মাটিৰ মালিক নিমিহতে ব্ৰহ্মপুত্ৰত বা বেকি নদীয়ে যেতিয়া লৈ গুচি যায়, তেতিয়া পথৰ ভিখাৰী হৈ যায়। আৰু যেতিয়া পথৰ ভিখাৰী হৈ ক'ৰবাত আশ্ৰয় লয়, তেতিয়াহে তেওঁক সন্দেহ কৰি বিভিন্ন ক্ষেত্ৰত তেওঁক অপমান কৰে। গতিকে সমস্যাবিলাক উপযুক্ত আমাৰ ঠাইত সংসদৰ ভিতৰত, সংসদৰ বাহিৰত উপস্থাপন কৰিব লাগিব। আৰু দিল্লীত মই এইটো কথা নকওঁ যে দিল্লীত কথাবিলাক উপস্থাপন কোনো কৰা নাই, কিন্তু মই ভাবিছোঁ যে বানপানীটো চবেই বুজি পায় দিল্লীত বিভিন্ন ষ্টেটত। গৰাখহনীয়া ইৰোচনটো বহু ক্ষেত্ৰত নুবুজে, এইকাৰণে যে বহু ষ্টেটত ইৰোচনটো নাই। বানপানীয়ে যে নদীয়ে যে একেবাৰে গোটেই মানুহৰ মাটি লৈ যায়, সেই কথাটো বিভিন্ন ষ্টেটে বুজি নাপায়। গতিকে মোৰ এটা দায়িত্ব হ'ব সংসদৰ ভিতৰত, সংসদৰ বাহিৰত ভালকৈ ইৰোচনটো বুজাই দিয়াৰ কাৰণে আমি একেবাৰে টেকনিকেলি চাউণ্ড মানুহ আনি ভালকৈ একেলগে কৰি পৰিকল্পিতভাৱে ৰাষ্ট্ৰই যদি দায়িত্ব লয়, তেতিয়াহ'লে এবাৰতে দুবাৰতে এই গোটেই সমস্যাটো সমাধান হয়। বহু ধৰণৰ টেকনিকেল এক্সপাৰ্টসকলে কৈছে, সেয়েহে আমি কৈছোঁ যে এইটো অকল অসমৰ সমস্যা নকৰি ৰাষ্ট্ৰীয় সমস্যা হিচাপে গৰাখহনীয়াক যদি চিহ্নিত কৰে, তেতিয়া এই ক্ষেত্ৰত যথেষ্ট সহায়ক হ'ব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।